তিতাবৰত ড্ৰাগছ কানি আৰু ভাঙৰ ৰমৰমীয়া বেহা। তিতাবৰ থানাৰ সমীপতে ড্ৰাগছৰ ঘাটি। থানাৰ সমীপতে শিৱসাহৰ ভাড়াঘৰত দীৰ্ঘদিনৰ পৰা চলি আছিল ড্ৰাগছৰ ঘাটিৰ লগতে বেহা। চাদাৰ টেমাত ড্ৰাগছ আহে নগাঁৱৰ পৰা। ড্ৰাগছ কানি আৰু ভাঙে চানি ধৰিছে তিতাবৰ। নৱপ্ৰজন্মৰ যুৱক যুৱতী এই নিচাজাতীয় দ্ৰব্যৰ প্ৰতি আসক্ত হৈ পৰিছে আৰু যাৰ ফলত তিতাবৰত বৃদ্ধি পাইছে অনৈতিক কাৰ্যকলাপ। আজি নিশাৰ ভাগত তিতাবৰ আৰক্ষীয়ে থানাৰ সমীপৰ ভাড়াঘৰত অভিযান চলাই ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত দুজনক আটক কৰে। আনহাতে আন্ধাৰৰ সুযোগ লৈ এজন পলাই যাবলৈ সক্ষম হয়। ঘৰৰ পাছফালে পেলাই থোৱা অৱস্থাত প্ৰায় 50 গ্ৰাম ড্ৰাগছ উদ্ধাৰ কৰাৰ লগতে আৰক্ষীয়ে আটক কৰে তিতাবৰ বিবিজানৰ মাইনা দাস আৰু হুজাই লংকাৰ শচীন দাসক। আনহাতে মূল নায়ক নগাঁও ৰূপহীৰ মফিজুল ইছলাম পলাই যাবলৈ সক্ষম হয়। আৰু তোমাৰ ঘৰতে খাইছিলে? হয়, মোৰ ঘৰতে খাই থকা হয় মানে ডেইলি পাৰ্টি? নাই, ডেইলি নহয়, মই আজিয়ে খাইছো। কোনে কোনে খাইছিলে? মানে হেনটাই খাইছো, মই মানে মই বিয়েৰ খাইছো। আমি মানে নগাঁৱৰ পৰা এটি অৰ্থমন্ত্ৰী যোনটো লৈ গুচি গ'ল, নগাঁৱৰ পৰা আনিছিলো বুলি কৈছিলে, আমাক মাতিছিলে, আমি এইকাৰণে আহিছিলো। তাৰপিছত সি এতিয়া তাৰপিছত সি দি থৈ গ'ল, তাৰপিছত আমি আমি নামটো কি নামটো কি তাৰ নামটো কি জানো? তিতাবৰত চাৰিআলিত তুমি এখন মটৰ মেকানিক দোকানেই খুলি তাত তিতাবৰৰ বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীক ড্ৰাগছ ৰবা ড্ৰাগছ খুৱাই আহিছা বুলি আমাৰ ওপৰত আমাৰ ওচৰত যথেষ্ট অভিযোগ আছে। খবৰ ভিত্তিত আমি সুশীল দাসৰ ঘৰত তালাচী কৰিছিলো। সেই সময়তে দুজন ল'ৰা বহি আছে, সুশীল দাস আৰু শচীন এজন মইনা বুলি। তাৰপাছত তেওঁলোকে আমাক দেখা পেলাই বাহিৰত পলাই যায় আৰু তেওঁলোকৰ পৰা আটক কৰি তেওঁলোকৰ ড্ৰাগছ প্ৰায় 50 গ্ৰামমান আমি জব্দ কৰোঁ। কিমান টকা মূল্য হ'ব? আমি মূল্যটো নাজানো বাৰু। এইটো তিতাবৰৰ পৰা অনুপম গগৈ ৰিপৰ্ট, অসম টুডে'।